বক্তব্যৰ ৰখা গতে এভাগি প্ৰাৰ্থনা গাই ল'ব বিচাৰিছো। কৃষ্ণ ৰ মুৰলি কৃষ্ণ বজাওছি, কৃষ্ণ ৰ মুৰলি কৃষ্ণ বজাওছি, মা ঘূৰি ঘূৰি নাচুছি কি যে মধুৰ মিলন, অ মা ঘূৰি ঘূৰি নাচুছি, শিৱৰ দম্বৰু শিৱ বজাওছি, শিৱর দম্বরু শিব বজাওছি, মা ঘুরি ঘুরি নাচুছি কি যে মধুর মিলন, কৃষ্ণ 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 ঘুরি নাচুছি।